হ্যালো ইন্টারনেট, কি খবৰ সকলোৰে? আশা কৰিছোঁ সকলো ভালে আছে। লাষ্ট যোনটো ষ্টৰী পঢ়িছিলোঁ, বহুত কমপ্লেইন আহিছে যে ৱেছিজ দা আপুনি বহুত ফাষ্ট কথা কয়। মই গম পাওঁ মই বহুত ফাষ্ট কথা কওঁ, মই ট্ৰাই কৰিছিলোঁ তথাপিও যাতে যিমান পাৰি লাহে লাহে মানে কওঁ, তথাপি হৈ নুঠিল চাগে লাষ্ট টাইম। তো আকৌ এবাৰ ট্ৰাই কৰিবলৈ আহিছোঁ, আশা কৰিছোঁ এইবাৰ অকণমান শ্ল' কৰিব পাৰিম। আৰু আজিৰ ষ্টৰীটো পঠিয়াইছে আমাক আশালিমা চেতিয়া, তেখেত মোৰ মামী হয় একচুৱেলি। থেংক ইউ মামী কাহিনীটো পঢ়িবলৈ দিয়াৰ কাৰণে। আশা কৰিছোঁ আগৰবাৰতকৈ অকণমান উন্নতি হ'ব। দিনটো অকণমান ট্ৰাই কৰি চাইছিলোঁ, দিনত বেয়া হোৱা নাছিলে। আগৰবাৰ ট্ৰাই কৰি চাওঁ। ঠিক আছে, তেতিয়াহ'লে আজি আমাৰ ষ্টৰীটো আৰম্ভ কৰোঁ। আজিৰ ষ্টৰীটোৰ নাম হৈছে স্বপ্নভৰা পৃথিৱীৰ গদ্য। চিৰিক চিৰিক বুৱতি পুৱাতে চৰাইবোৰ চিৰবাহৰত ভদাইৰ টোপনি ভাঙি গ'ল। যোৱা নিশা গেলা গৰমত শুব নোৱাৰি বহুত ৰাতিলৈকে সি পিৰালিতে বহি আছিল। এতিয়া আকৌ বিহানে বিহানে ভাল ঘুমতিটো ভাঙিল এই চৰাইজাকৰ চিৰবাখৰত। বিৰক্তিয়ে ভৰি উঠিল তাৰ মন। কিনো কৰিব সি এতিয়াই উঠি, ভদাই মনে মনে ভাবিলে। আনকালে এনেকুৱা দিনত খুব পুৱাতে উঠি সি হাল বাবলৈ যায়, এতিয়ানো সি ক'ত হাল বাবগৈ? মাটিয়ে বা আছে ক'ত? এক গভীৰ হুমনিয়াহ ভদাইৰ বুকুৱেদি ওলাই আহিল। সেই সময়তে কাষৰ বিছনাখন কেৰমেৰা উঠাই সি শুনিবলৈ পালে। পাহিয়ে সাৰ পাইছে বোধহয়। সি মুখ ঘূৰাই চালে। ধোৱা বৰণীয়া হৈ পৰা কাপোৰৰ লেতেৰা থোৱাখনৰ চুক এটা দাঙি পাহি বিছনাৰ পৰা নামিল। খহি পৰা চাদৰখন ঠিক কৰিবলৈ লৈ তললৈ হাউলি মাটিত হাতখন লগাই তাই ওলগ এটা ল'লে। এইটোৱেই তাইৰ দৈনন্দিন কৰ্মৰ আৰম্ভণি। সিহঁতৰ বিয়া হোৱা দিন ধৰি সি তাইক এনেদৰেই ওলগ লোৱাটো দেখি আহিছে। বাঁহৰ ডাংডাল আঁতৰাই পাহিয়ে দৰ্জাখন জোৰেৰে টানি দিলে। জাতিবাহৰ পুৰণা দৰ্জাখনে কেৰমেৰাই বিদ্ৰোহ কৰি উঠিল। দৰ্জাখনো পচিছে, পাৰিলে এইবছৰ সলাব লাগিব ভদাই ভাবিলে। পিছে পইচা বা ক'ত পাব? তাৰো নিজৰ বুলিবলৈ এজোপা বাহু নাই। যোৱা বছৰ পাহিৰ গা বেয়া হওঁতে গছে মাটিয়ে সোপাকে বেচিবলগীয়া হ'ল। কিন্তু কি হ'ব, তাৰেই পোৰা কপাল। শেষত মাটি বাৰীটো গ'লেই, কেঁচুৱাটো নৰ'ল। বাহিৰৰ পৰা পাহিয়ে কুকুৰা খেদুৱাৰ মাত ভাঙি উঠিল। সেইখন বিছনাত শুই থকা ডাঙৰ ছোৱালীজনী উঠি যোৱা যেন ভদায় গম পালে। তাই মাকৰ লগতে শুৱে, সৰুজনী ছোৱালী জুমটিহে শুৱে তাৰ লগত। গাঁৱৰটো তলৰ পৰা জুইশলাটো লৈ ভদাই পাতিটো তলত থৈ দিয়া আধা খোৱা বিৰডোখৰ জ্বলাই ল'লে আৰু জ্বলাকাঠিটো ফু মাৰি নুমুৱাই আঁঠুৱাখনৰ চুক এটা দাঙি বাহিৰলৈ দলিয়াই দিলে। বিড়ি হুপি হুপি ভদায়ে তাৰ কাষতে শুই থকা জুমটিলৈ চালে। গৰমত তাই চেমিজ পিন্ধিয়ে শুই থাকিল। চেমিজটো শিলিখা আমলখিৰ চেকা লগা, উত্তুত ফিচিকি গৈ ফাটিছেও। তেল চিকটি লাগি কলাৰ বৰণ ধৰা গাঁৱৰটোতে তাই মুখ গুজি পেট পেলাই শুই আছে। মেল খাই থকা মুখখনেদি লেলাউতি বাগৰি আহিছে। নুমাই যোৱা বিড়িটো পেলাই দি ভদায়ে কান্ধৰ গামোচাখনেৰে জুমটিৰ মুখখন মচি দিলে। বেৰৰ জলঙাইদি ইতিমধ্যে ৰ'দ আহি বিচনাত পৰিলহি। বিচনাৰ পৰা নামি ভদাই পুখুৰীলৈ গ'ল। ওচৰতে থকা নিম গছজোপাৰ পৰা সৰু থাল এটা টানি আনি সি দাঁত মাজিবলৈ ধৰিলে। দাঁত মাজি মাজি সি এনে এবাৰ পথাৰখনৰ ফালে চাই পঠিয়ালে। অদূৰত হাল বাই থকা নন্দ কানাইহঁতৰ ঘূৰ ঘূৰ যা যা শব্দবোৰ তাৰ কাণত পৰিলহি। আৰু এমাহমানৰ পিছতে এই উদং পথাৰবোৰ সেউজীয়া হৈ পৰিব। খেতিয়ক মানুহ সিহঁত, নাঙলৰ হিৰলুৱে মাটি চহ কৰি সিহঁতি এই বোকা মাটিৰ মাজতে এখন নতুন পৃথিৱীৰ ছবি আঁকে। তেজক পানী কৰি সিহঁতে অঁকা এই ছবিত যেতিয়া সেউজীয়া প্ৰলেপ পৰে, তেতিয়া সিহঁতো হৈ পৰে উৰুলিখিত। সিহঁতৰ দৰে মানুহৰ বাবে মাটিয়ে সকলো, যাৰ মাটি নাই তাৰ একো নাই। কথাবোৰ ভাবি ভাবি তাৰ বুকুখন বিষোৱা যেন লাগিল।
নিমৰ ঠাইডাল দলিয়াই পেলাই দি সি পুখুৰীৰ দলংখনলৈ নামি গ'ল। পুখুৰীৰ পানীত মুখখন ধুই কান্ধৰ গামোচাৰে মুখখন মচি মচি সি ভিতৰ সোমালহি। পাহিয়ে গা ধুই আহি চাহ কৰিছেহি। তাইৰ মেলি থোৱা চুলিৰ পৰা পানীবোৰ টুপ টুপকৈ সৰি আছে। এনে অৱস্থাত ভদায়ে পাহিক সৰগৰ কোনোবা অপেচ্ছীৰ যেন দেখে। সঁচাই পাহিজন ইমান ধুনীয়া। সিহঁতৰ বিয়া হোৱা আজি 8 বছৰেই হ'লহি। তথাপি তাই বিয়াৰ আগত যেনেকুৱা আছিল এতিয়াও একেদৰেই আছে, মাত্ৰ অলপ ক্ষীণাইছে। তাইৰ বয়সে বা কিমান হৈছে? খুব বেছি 21ৰ ওপৰ হ'ব। এইটো বয়সত চহৰৰ ছোৱালীয়ে স্কাৰ্ট টপ পিন্ধিয়ে থাকে। সি আনোতে তাইৰ শান্তি বিয়া হোৱা 2 বছৰ হৈছিলহে মাত্ৰ। আধা ফুল ফুলা কলটোৰ দৰে মুহমুহি হৈ পৰা পাহি সি কেতিয়া বিহুতলিৰ পৰা পলুৱাই আনিছিল, কথাবোৰ মনত পৰিলে তাৰ কেতিয়াবা মনে মনে হাঁহি উঠি যায়। জুহালৰ অলপ আঁতৰত পীৰা এখন পাৰি সি বহি পৰিল। মন্তিয়ে গুৰকণৰ সৈতে ৰঙা চাহপানী এবাটি তাৰ আগত দিলেহি। সি মন্ত্ৰীৰ মুখলৈ চালে। এই গ্ৰহটো একেবাৰে মাকৰ দৰেই হ'ব, ভদায়ে মনে মনে ভাবিলে। গুৰকণ মুখত ভৰাই সি চাহপানী বাতিটো তুলি ল'লে। শেষ উশাহটো মৰাৰ পিছত বাকী থকা পানীকণিতে আঙুলিকেইটা তিয়াই গামোচাখনত মচিলে। তামোল এখন মুখত ভৰাই সি বাহিৰলৈ যাবলৈতে পাহিয়ে মাতিলে, হেৰি শুনকচোন। সি ৰৈ গ'ল। পাহিয়ে তাৰ কাষ চাপি সুধিলে, এতিয়া কি কৰিম বুলি ভাবিছে? অলপ সময় ৰৈ সি একো উত্তৰ নিদি আগফালৰ বাৰান্দা পালেহি। বাৰান্দাৰ খুঁটাটোতে হাতখনেৰে ভেজা দি সি ওপৰলৈ চালে। ছালৰ খেৰবোৰ উৰলি গৈছে। অলপীয়া বৰষুণ এজাক আহিলেই গোটেই ঘৰে বাৰান্দাই পানীৰে ভৰি পৰে। ভদায় ভাবিলে, পৃথিৱীৰ সমস্ত দুখবোৰ বাৰু ভগৱানে তাৰ ওপৰতে জাপি দিলে নেকি? পাহিৰ সৈতে সুখেৰে সংসাৰ পাতিম বুলি ভবা তাৰ মধুৰ সপোনবোৰ কেতিয়ানো উটি গ'ল সি গমেই নাপালে। জীৱনৰ এনে অন্তহীন দুখ যন্ত্ৰণাই তাৰ মনটো তিক্ততাৰে ভৰাই পেলাইছে। ইটোৰ পাছত সিটোকো আহি পৰা অভাৱৰ চকনুয়াত পৰি তাৰ দেহ মন সকলো ভাগি পৰিছে। আজিকালি অলপ কথাতে তাৰ খং উঠা হৈছে। হকে বিহকে পাহি বা ছোৱালী দুজনীয়ে তাৰ ধমক খাবলগীয়া হৈছে। কিন্তু পিছ মুহূৰ্ততে সি মনে মনে হাহাকাৰ কৰি উঠে। এই পেণ্ডুকনা ছোৱালী দুজনীয়ে বাৰু কি সমস্যাৰ অভাৱ বুজি পাব? আৰু পাহি, তাৰ কৰ্কশ ধমক শুনি পাহিৰ চকুশাল পানীৰে উপচি পৰাটো সি কেইবাদিনো লক্ষ্য কৰিছে। অজানিতে তাৰ হৃদয়ৰ কোনোবা এটা চুক বিষাই উঠে। এনে সময়তে তাৰ বহু বছৰ আগৰ কিছুমান স্পষ্ট অস্পষ্ট দৃশ্য জলছবিৰ দৰে মনৰ পৰ্দাত ভাঁহি উঠে। ওচৰ গাঁওখনত থকা মাহীয়েকৰ ঘৰলৈ এদিন কিবা এটা সকামত ভদায় যাবলগীয়া হৈছিল। মাহীয়েকৰ চৰাঘৰত সি অকলে বহি চাহ খাই আছিল। তেতিয়া মাহীয়েক পাকঘৰত ব্যস্ত ভাতৰ যা যোগাৰ কৰাত। মহাক কেনিবা ওলাই গৈছিল। সেই সময়ত ৰেৱতী, অ ৰেৱতী বুলি চিঞৰি চিঞৰি সি বহি থকা কোঠাটোলৈ সোমাই আহি তাক দেখি থতমত খাই ৰৈ গৈছিল এজনী ছোৱালী। অচিনাকি ডেকা এজন দেখি লাজতে ৰঙা চিঙা পৰা ছোৱালীজনীৰ মুখখন দেখি কিয় জানো ভদায়ৰ মায়া উপৰিছিল তাইৰ প্ৰতি। সেই প্ৰথম সাক্ষাতৰ পিছৰে পৰা কাঁহৰ বাচনৰ দৰে ক'ৰ পৰা জানো এটি অনামী সুৰৰ জংকাৰ বাজি আহিল। লাহে লাহে তাৰ মাহীয়েকৰ জীয়েক ৰেৱতীৰ দ্বাৰাই সিহঁতৰ মাজত গঢ়ি উঠিছিল এক ফুল আলসুৱা সম্পৰ্ক। সেইজনী আছিল পাহি। এদিন ভদায়ে উপলব্ধি কৰিব পাৰিলে যে অজানিতে পাহিৰ সেই পদুমী মুখৰ ছবি আহি সোমাই পৰিছে তাৰ হৃদয়ৰ মাজত। ৰেৱতী আছিল তাৰ আৰু পাহিৰ হৃদয়ৰ মাজৰ হাকোতালৰ দৰে। অৱশ্যে সিহঁতৰ মাজত উঠি অহা এই সম্পৰ্কই পাহিৰ ঘৰত যথেষ্ট অশান্তিৰ সৃষ্টি কৰিছিল। ভদায় ঘৰৰ অৱস্থা ইমান ভাল নহয় বাবে পাহিক ককায়েকহঁতে তালৈ দিবলৈ ইচ্ছা কৰা নাছিল। এদিন ৰেৱতীৰ পৰা সি জানিব পাৰিছিল পাহি হেনো পাঠশালাৰ মাষ্টৰ এজনলৈ বিয়া দিবলৈ যা যোগাৰ চলিছে। কথাটো শুনি ভদায়ে মনে মনে সিদ্ধান্ত এটা ল'লে। তেতিয়া আছিল বিহুৰ বতৰ।
ওচৰৰ বিহুতলি এখনত বিহু চাই থকা পাহিক সি লগ ধৰি তাৰ সিদ্ধান্তটোৰ কথা জনাইছিল। পাহিও একেষাৰে সন্মত হৈছিল আৰু পলম নকৰি সেই বিহুতলিৰ পৰাই ভদাইৰ লগত গুচি আহিছিল চিৰদিনৰ বাবে। কথাবোৰ মনত পৰিলে ভদাই নিজকে দুখী দুখী যেন অনুভৱ হয়। কিয় যে পাহি সি পলুৱাই লৈ আহিছিল, তাৰ দৰে চালচিকা ভিকৌ এটাৰ বাবেই তাই এই বয়সতে ইমান দুখ সহ্য কৰিবলগীয়া হৈছে। সেই পাঠশালাৰ মাষ্টৰৰ লগত বিয়া হোৱা হ'লে তাই অন্ততঃ সুখেৰে দুবেলা দুসাজ খাবলৈ এসাজ ভাল পিন্ধিবলৈ পালেহেঁতেন। অৱশ্যে ভদায়ে জানে পাহিয়ে এতিয়াও তাক গভীৰভাৱে ভাল পায়। দুখৰ আৱেষ্টনীৰ মাজত থাকিও তাৰ প্ৰতি থকা তাইৰ এই অৱস্থাটোক তাই সমানে মূৰ পাতি লৈছে। তথাপি ভিতৰি ভিতৰি তাৰ ভাৱ হয় পাহি যেন সুখী নহয় অলপো। লেথাৰি নিচিগা অভাৱবোৰে তাইকো যেন ভাঙি পেলাইছে। এক গভীৰ হুমুনিয়া ওলাই আহে ভদায়ে। ভদাই, ও ভদাই, কাৰোবাৰ মাত শুনিহে সম্মিত ঘূৰি আহিল ভদায়ে। ভাপত বিভোৰ হৈ থাকোঁতেই সময়বোৰ কেনেকৈ পাৰ হৈ গ'ল সি গমকে পোৱা নাছিল। আলিবাটৰ ফালে চাই দেখিলে কান্ধত নাঙল যুঁৱলি লৈ তাক মাতি মাতি হেমকাই দি গৈ আছে। বাৰান্দাৰ পৰা সি পদূলি মুখ পালেগৈ। তাক অহা দেখি হেমকাইটি ৰৈ গ'ল। কি হ'ল কাইটি, হাল মেলিলাই নেকি, ভদায়ে সুধিলে। ৰ'দটো বৰ চোকাও, মূৰটো ঘূৰোৱা যেন লাগিল, গুচি আহিলোঁ আৰু আজিলৈ, কান্ধৰ নাঙলটো অলপ উজুৱাই লৈ হেমকাইটিয়ে ক'লে। পিছে কিনো ভাবি আছিলি জলকা মাৰি? নাই নাই, কিনো ভাবিবা, ভাবিবলৈ নোৱাৰ কিটো আছে, হুমুনিয়াহ এটা পেলাই ভদায়ে ক'লে। এৰাও, আমাৰ দৰে দুখীয়াৰ দুখ নুগুচেই দেখোন, দুখীয়াজনকে আকৌ দুখ দিয়ে, তেৰাৰ কণাচকুটোৱে সদায় আমাৰ ফালেই চাই থাকে, কিনো কৰিবি আৰু, মনীষৰ ভাগ্যহে। বাৰু যাওঁ দে, ভোকো লাগিছে, কথাকেইটা কৈ হেমকাইটে খোজ ল'লে। লাহে লাহে আহি ভদায়ে আকৌ ভিতৰ সোমালহি। মন্তিক ক'লে, মাৰক খাবলৈ আছে যদি কিবা এটা দিবলৈ কচোন। আগদিনাৰ পঁইতা ভাত অলপ আছিল, তাকে কঁঠালগুটি কেইটামান পুৰি লুনেজে বা কণ জলকীয়া দুটামানৰ সৈতে পাহিয়ে ভদাইক খাবলৈ দিলে। কঁঠালগুটি এটাৰ সৈতে ভাত এগৰা মুখত ভৰাই সি পৰম তৃপ্তিৰে কণ জলকীয়া এটা ভাঙি এচেলেক মাৰিলে। ভাত খাবলৈ চাউলৰ নাই, পৰহি অনাকেইটা কালি ৰাতিয়ে শেষ হ'ল। ওচৰতে জুইকুৰাৰ খুচৰি থকা পাহিয়ে তালৈ নোচোৱাকৈয়ে কথাকেইষাৰ ক'লে। তৃপ্তিৰে খাই থকা ভাতকেইটা ভদায়ে বৰ তিতা তিতা যেন লাগিল। খাবলৈ চাউল নাই যদি সি এইকেইটা খাই থ'লে জুন্তি মন্তিহঁতে কি খাব। ভদায়ে আৰু ভাত খোৱাৰ ইচ্ছা নাইকিয়া হৈ গ'ল। আধা খোৱাকৈ উঠি সি মুখ হাত ধুলেগৈ। তেনেকৈ তাক উঠা দেখি পাহিয়ে ভেলেঙিজনীৰ দৰে তালৈ চাই ৰ'ল আৰু কিছু সময়ৰ পিছত তাই চকুহাল সজল হৈ উঠিল। পাহিৰ এনে অহসায় মুখ দেখিলে ভদায়ে বুকুখনে হাহাকাৰ কৰি উঠে। নিজকে তাৰ বৰ অপৰাধী যেন লাগে। বুকুৰ মাজত সাৱতি লৈ সি জানো এইজনী পাহিকে নিজৰ কৰি লোৱা নাছিল, কিন্তু অন্তৰৰ সঁচা মৰমকণৰ বাহিৰে সি পাহিক একো এটা দিব পৰা নাই, কেৱল মৰমেৰে জানো পেট ভৰে। ছোৱালী দুজনী মুখলৈ চালে তাৰ এনে লাগে যেন পৃথিৱীৰ সমগ্ৰ দুখবোৰ আহি সিহঁত দুজনীৰ মুখতে স্তব্ধ হৈ ৰৈ গৈছে। এনে মুহূৰ্তবোৰত ভদায়ে প্ৰায়ে নিজৰ জীৱনটোৰ প্ৰতি মমতে হেৰাই যায়। কিবা এটা ভাবি ভদায়ে হাতত দাখন লৈ ঘৰৰ পৰা ওলাল। পাহিয়ে সোধাত হাবিৰ পৰা আহোঁগৈ বুলি ক'লেহি। বেলি দুপৰ হ'লহি। গামোচাৰে মুখখন মচি মচি ভদায়ে হাবিৰ ফালে খোজ ল'লে। জাৰ্মানী ফুটুকলা গছবোৰৰ মাজে মাজে লুংলুঙীয়া বাটটোৱেদি সি আগবাঢ়িল। ক'ৰবাৰ পৰা ভাহি অহা জিলিৰ মাত তাক কাণত পৰিলহি। এছাতি মৃদু বতাহে তাক স্পৰ্শ কৰি গ'ল। পকা আম কঁঠালৰ গোন্ধৰ মাজতে মৃদু বতাহজাকে কঢ়িয়াই আনিছে অনামী বনৰীয়া ফুলৰ সুগন্ধি সুবাস। লাহে লাহে অৰণ্যৰ নিৰ্জনতা আৰু মধুৰ সান্নিধ্যই তাৰ তাপিত দেহ মন শীতল কৰি তুলিলে। সি আকৌ নিজৰ চিন্তাৰ মাজত ডুব গ'ল। পাহিৰ গা বেয়া হোৱা পিছৰে পৰা সিহঁতৰ দুখৰ দিনবোৰ আহিবলৈ ধৰিলে।
টকা ধাৰলৈ আনি ঘূৰাই দিব নোৱাৰাৰ বাবে এদিন তাৰ দ মাটি দুবিঘা গাবুঢ়াৰ নামত নামজাৰি হৈ গৈছিল। বাকী যি বিঘা বাম মাটি আছিল তাকো সনাতন উকিল আৰু বীৰেণ মহাজনেৰে চলবুদ্ধি কৰি এতিয়া কিবা পশু চিকিৎসালয় নে কিবা এখন আনি বহুৱাইছেহি। গৰু ম'হৰ বেমাৰ হ'লে বোলে তাত হেনো চৰকাৰৰ পৰা অহা ডক্তৰে চিকিৎসা কৰিবহি। কিন্তু সেই বিঘা মাটি গ'লে যে সি নেখাৰ মৰিব লাগিব তাৰ চিন্তা হ'লে কোনেও কৰা নাই। সিহঁতবোৰ এতিয়া গৰু ম'হতকৈ নিকৃষ্ট পানী হ'ল। তাৰ লগতে মাটি যোৱা সনাতন উকিলে হেনো চৰকাৰৰ পৰা কেইবালাখো টকা পালে, কিন্তু সিহে নাপালে। কিমান দিন চহৰলৈ গৈ সি তাঁত বাতি কৰিলে, সি অহুকানে পহুকানে শুনিবলৈ পাইছিল যে সি পাবলগীয়া টকাখিনি ইহাত সিহাত কৰি সনাতন উকিলে হেনো সৰকালে। যোৱাবাৰ ইলেকশ্যনৰ সময়ত ভোট বিচাৰি অহাবোৰ এতিয়া মন্ত্ৰী হ'ল। সিহঁতকো কিমান সি কাকুতি মিনতি কৰিলে, নাই একোৱে নহ'লগৈ। ৰহ, মোৰ মাটিত গৰু হস্পিটেল খুলিবলৈ আহিবিহক, আটাইকে কুৰেৰে ছবি আম বাপেকে, বাপেৰক তেতিয়াহে চিনি পাবি, ভদায়ে মনে মনে ভাবিলে। এই চদকা খোৱাকেইটাৰ তুলনাত বন্দুক লোৱা ডেকাকেইটা বহুত ভাল, কিমান সহায় কৰিছে সিহঁতক। জুন্তি মন্ত্ৰীহঁতৰ স্কুলৰ কিতাপবোৰ এই ডেকাকেইটাই আনি দিছে ক'ৰবাৰ পৰা। ভদায় বৰ আচৰিত হয় কেতিয়াবা সিহঁতৰ কথা ভাবি। সনাতন উকিলৰ ডাঙৰ পুতেকটোৰ দৰে ধুনীয়া, তেজে ফুটু ফুটু কৰি থকা চেহেৰাৰ এই ডেকা ল'ৰাকেইটাইনো কিয় হাবিৰ মাজত আছেহি সি বুজি নাপায়। এবাৰ সি সুধিলে সিহঁতক কথাটো, সিহঁতে কিবা দেশ স্বাধীন কৰাৰ কথা কৈছিল। চব কথা সি বুজি পোৱা নাছিল যদিও শুনি ভালেই লাগিছিল তাৰ। তাৰ দৰে অজ্ঞানী মানুহ এটাৰ লগতো সিহঁতে ইমান ধুনীয়াকৈ কথা পাতিছিল যে তাৰ নিজৰ বৰ আচৰিত লাগিছিল। ল'ৰাকেইটালৈ মৰম লাগি সিহঁতক মিছাতে হাবিৰ মাজত থকাতকৈ তাৰ ঘৰতে থকাৰ কথা কৈছিল সি। তাৰ কথা শুনি মিচিকিয়ে হাঁহিছিল সিহঁতকেইটাই। মুখিয়াল যেন লগা ডেকাটোৱে কৈছিল সিহঁতক হেনো পুলিচে ধৰিবলৈ বিচাৰি ফুৰিছে। হয় যি নহয়, তাৰ দুদিনমানৰ পিছত এই ডেকাকেইটাক বিচাৰি পুলিচ মিলিটেৰীয়ে গোটেই গাঁওখন তছনছ কৰিছিল। তাকো সিহঁতৰ কথা সুধিছিল, সি পিছে একো কোৱা নাছিল। তাৰপিছত এদিন সেই ভূত বিচাৰি ফুৰা চদকা খোৱা এটাও আহি ধনীৰাম মেম্বৰৰ ঘৰত গাঁৱৰ মানুহবোৰ গোটাই এই ডেকাবোৰক গাঁৱত সোমাবলৈ নিদিবলৈ কৈছিল আৰু দেখিলেই লগে লগে পুলিচক খবৰ দিবলৈ কৈছিল। গাঁৱৰ কোনোৱে যে এতিয়া আৰু এই চদকা খোৱাটোৰ কথা নুশুনে বুলি সদায় জানে। উপকাৰীক অজগাৰী খোৱাৰ দৰে দস্তুৰ সেই চদকা খোৱাটোৰ থাকিব পাৰে, সিহঁতৰ গাঁৱৰ মানুহবোৰ নাই। কিন্তু পাৰিলে সিহঁতে ভূত বিচাৰি অহাবোৰক এইবাৰৰ পৰা গাঁৱত সোমাবলৈ নিদিয়াৰ কথাহে মনে মনে পাঙিছে। ভাৱত বিভোৰ হৈ থাকোঁতে কেতিয়ানো বেলি ৰহিয়াবলৈ আৰম্ভ কৰিছিল সদায় গমেই পোৱা নাছিল। গুৰুমকৈ উঠা বন্দুকৰ মাত এটাইহে তাৰ সম্মিত ঘূৰাই আনিলে। সেই ডেকাকেইটাই নিশ্চয় কপট ফুটাইছে। মাজে সময়ে সিহঁতবোৰে এনেদৰে বন্দুক ফুটাই কিবা আখৰা কৰি থকাৰ কথা শুনিছে সিহঁতে। সেয়ে শুনি শুনি সিহঁতে অভ্যস্ত হৈ পৰিছে। খৰধৰকৈ শুকান খৰিয়ে বোজা গোটাই লতাৰে বান্ধি ভদায় কান্ধত তুলি লৈ ঘৰলৈ বুলি খোজ ল'লে। এই খৰিখিনিকে চহৰৰ হোটেল এখনত বেচি সন্ধিয়াৰ বাবে চাউলে মুঠি আনিব লাগিব, ভদায়ে মনে মনে ভাবিলে। পশ্চিমমুৱা হোৱা বেলিটোৰ পোহৰে গছপাতবোৰ জিলিকাই তুলিছে। কিচিৰ মিচিৰ শব্দ কৰি চৰাই কিছুমান উভতি আহিছে বাঁহলৈ। বাঁহনিখনৰ ওচৰ পাই সি এনেই এবাৰ ৰেলালিটোৰ ফালে চাই পঠিয়ালে। হঠাৎ চমকি উঠিল ভদায়ে। সি দেখিলে মাটিখনা নুনিয়া কিছুমানে তাৰ সেই সম্বলস্বৰূপ সেই মাটিডোখৰতে কিবা নলা খান্দি আছে। ভদায় এনে লাগিল সিহঁতে মাটিত নহয় তাৰ বুকুতহে যেন কোৰৰ চাপ বহুৱাইছে। এক অসহ্য যন্ত্ৰণাত ভদায় বুকুখন থৰথৰকৈ কঁপি উঠিল। তাৰ কান্ধৰ খৰি মুঠা মাটিত থৈ সি সেই মাটি খান্দি থকা নুনিয়াকেইটাৰ কাষত থিয় হৈ থকা সনাতন উকিল আৰু বীৰেণ মহাজনলৈ কটমটকৈ চাই পঠিয়ালে। পিছমুহূৰ্ততে হাতত মেচিদাখন লৈ ভদায় তাৰ মাটিডৰাৰ ফালে উদ্ধচ্ছাকে দৌৰিবলৈ ধৰিলে। আৰু ইয়াতে কাহিনীটো খতম হৈছে। মোৰ মতে ইয়াৰ পাছত চাগে সিহঁতক কাটিলেগৈ গৈ পিনি, সেইখিনি লিখা নাই ষ্টৰিটোত, এনেই ভাবিছোঁ আৰু তেনেকুৱা কিবা এটা হ'ব চাগে। ঠিক আছে, তেতিয়াহ'লে আপোনালোকে জনাব অলপ উন্নতি হৈছে নাই আগৰ তুলনাত। যিমান বাৰু ট্ৰাই কৰিছোঁ লাহে লাহে ক'বলৈ, তথাপিও অকণমান টাইম লাগিব চাগে সেই বস্তুটো আনিবৰ কাৰণে। ঠিক আছে, তেতিয়াহ'লে আজি ইমানখিনিতে এৰিছোঁ।
আৰু নেক্সট এপিছোডটো সোনকালে আনিবলৈ ট্ৰাই কৰিম। আপোনালোকৰ কিবা ষ্টৰি থাকিব লাগিলে পঠিয়াবচোন মোলৈ, মোৰ ওচৰত ষ্টক নাই একেবাৰে, এইকেইদিন কোনেও পঠিওৱা নাই কাহিনী ভাল। মোক ইনষ্টাগ্ৰামতে পঠিয়াব পাৰে আপোনালোকে, নহ'লে মেইল কৰিব পাৰে oasistalukdar@gmail.com। আশা কৰিছোঁ নেক্সট সোনকালে আপোনালোকৰ ষ্টৰি পঢ়িব পাৰিম। তেনেহ'লে আজি ইমানতে এৰিছোঁ, শুভৰাত্ৰি।